नमस्कार मोर मरमर बंधु बान्धवी सकल आज अफिसर पुरा पुणे आही खूब खरधरक ऊलबलगा हैछे अकनमान कामत उलाई गैछो या मिस्टारे गाड़ीखन उलियाइ लैछे आपनालोकक देखुआम कि कामतनो उलाई गैछो बिहुकत जोआ आमी केक किनिबोले जाउ काकाने मानिबा काने মানিবা কারণে আমি ঘরে কেক কাটিম না মিঠাই খাম কেক কাটিম এবার চাই দিয়ে মানি মানিবা কেডি হ্যাপি হ্যাপি বার্থডে মানিবা তোমার কারণে কেক আনিব যাও আমি কাটিম আমি ভিডিও কল করিম কইদিয়া আমি ভিডিও কল করি মানিবা প্রথমে আমি এখন নার্সারিলে গই আছো এজুপা ফুল লম বলি ভাবি আছো আৰু অকনমান কেসু হাৰু কিনিব লগা আছে সাউসুন কি পাও এয়া এতিয়া নার্সারি পাইছোহি রোজেলিন নার্সারি নার্সারিখনের নাম ডিগবইত আছে এতিয়া আমি চাও কি কি পাও কেসুহার আছে নাই অকনমান আগত গৈ বাইদেউ সুধো এতিয়া বিশেষ তেনেকে ফুল নাই কারণ সিজনের ফুলবিলাক লগাবহে এতিয়া আগতে যিবিলাক মানে এনিটাইম হৈ থকা ফুল আৰু হেবিলাকে আছে বিশেষকৈ ময়ো তেনেকুৱা ফুল এজোপাই লম বুলি ভাবিলো এইটো সাইডে আপোনালোকে দেখিছে খালি হৈ আছে এইবিলাকত মানে সিজন ফুল তেওঁলোকে লগায় এতিয়া রেডি কৰিছে আৰু হেবিলাক এবিলাক ধুনীয়া ধুনীয়াকে হাসি থৈছে ধুনীয়াকে থৈছে আৰু তেওঁলোকে টার্টল ভাইন বিলাক বৰ ধুনীয়াকে থৈ দিছে মোৰটো টার্টল ভাইন আছে গতিকে তেনেকে লোৱা হোৱা নাই আৰু এজোপা তৰেনিয়া বুলি কয় ধুনীয়াকে ফুলি আছে তেওঁলোকে হ্যাঙিঙতে ৰাখিছে ভাল লাগিছে দেখিবলে এতিয়া চাও আমি কি পাও মই বিচাৰি আছো কোনজোপা লওঁ এনিটাইম থকা এজোপাই লম বুলি ভাবিছোঁ সিজনবিলাকতো আৰু সিজনতে থাকে আৰু খুব বেছি যাতে আপডাল কৰিব লগা নহয় এজোপাই চাইছোঁ ল'বৰ কাৰণে চাও কি কৰোঁ লম বুলি ভাবিছোঁ এজোপা আৰু ঘূৰি ফুৰিছোঁ আৰু কি কি আছে চাবৰ কাৰণে বিশেষ দামবিলাক ভালেই আৰু তাতে মই ইয়াৰ পৰাই লওঁ সাধাৰণতে এইবিলাক আপোনালোকৰ এই হেঙিঙত ৰাখিছে অৰ্কিড হয় ধুনীয়া ধুনীয়াকৈ আছে আৰু এইজোপা ভাল লাগিছে ইমান ধুনীয়া হৈ আছে ডাঙৰ হৈ আছে এজোপা কি নাজানো বাৰু ইমান নামবিলাক এতিয়া ওলাই আহিছোঁ আৰু অকণমান কাম আছে এতিয়া এইফালে এখিনি গোলাই বুলি কয় গোলাইত অকণমান বুদ্ধিষ্ট মনেষ্ট্ৰীও আছে এটা সৰুকৈ ধুনীয়াই হয় এতিয়া খুব ভোক লাগিছে খৰধৰকৈ যিহেতু ওলাই আহিলোঁ ঘৰৰ পৰা অফিচৰ পৰা গৈ একো খোৱা নহ'লেই সেইকাৰণে কিবা এটা প্ৰথমতে খাই লওঁ তাৰপিছতহে আৰু কি বজাৰ কৰিব লগা আছে কৰিম আৰু আপোনালোককো ক'ম কি ল'লোঁ এতিয়া এইখিনিতে এখন আছে আমাৰ পাৰ্কিন বুলি কয় গোলাইৰ ওচৰতে আছে পাৰ্কিন ৰেষ্টুৰেণ্টে হয় আৰু চাগে লজিঙৰো ব্যৱস্থা আছে আমি সাধাৰণতে তাতে খাওঁ আজিও ভাবিলোঁ ইয়াতে সোমাই অকণমান খাই যাওঁ কিবা এটা ইয়াৰ চাৰ্ভিচবিলাক ভালেই হয় আৰু খোৱাটো ভালেই লাগে এয়া পিহু আৰু দেউতাক সোমাই গৈছে ভিতৰলৈ চাওঁ আজি কি পাওঁ চাওমিন খাম বুলি ভাবিছোঁ আৰু পিহুৱে বোলে চিকেন ফ্ৰাইড ৰাইচ খাব পাওঁনে নেপাওঁ এতিয়া কি পাওঁ এয়া আমি খাবৰ কাৰণে ৰৈ আছোঁ ভোক লাগিছে বহুত কেতিয়া আহিব খানা ধুনীয়া পৰিপাটি আৰু বিশেষ তেনেকৈ ইমান ভিৰ ভাৰ নাই গতিকে এইটো সময়ত মানে কৰোণাৰ দিনত এনেকৈ খালী খালী হৈ থাকিলে সোমাবলৈ ভাল হয় এইখন মেনুখন দ্য পাৰ্ক ইন হয় ধাবাখনৰ নাম মানে আৰু খোৱাৰ কাৰণে ৰৈ আছোঁ আৰু এতিয়া খিনি ধুনীয়াকৈ হেঙিঙত ধুনীয়া ধুনীয়া কথা লিখা আছে ভাল লাগিলে গতিকে অলপ ভিডিঅ' কৰি ল'লোঁ খুব ধুনীয়া কথা কেইটামান লিখা আছে পজিটিভ মাইণ্ড পজিটিভ ভাইবছ পজিটিভ লাইফ এয়া খোৱা আহি গ'ল এইখিনি পৰ্ক চাওমিন মইতো পৰ্ক নাখাওঁ গতিকে মই চিকেন চাওমিন লৈছোঁ আৰু বিহুৰ কাৰণে চিকেন ফ্ৰাইড ৰাইচ আমি আচলতে খুব খৰধৰকৈ আজি ভোক লাগি থকাৰ বাবে অৰ্ডাৰ দি দিয়া হ'ল গতিকে বহুতখিনি অৰ্ডাৰ দি পালোঁ গমেই নাপালোঁ এতিয়া পেকিং কৰাই লোৱাৰ ব্যৱস্থা কৰি লৈছোঁ এতিয়া খাই বৈ ৰেডি ধুনীয়াকৈ এখন ফটো তুলি ল'লোঁ ভাল লাগিলে ফুলপাহ আৰু এতিয়া আৰু এটা কামৰ কাৰণে গৈ আছোঁ গৈ থাকোঁতে ধুনীয়া এইটো পানীৰ ফোৱাৰাটো দেখিলোঁ
ডিগবৈতে আছে পুলিচ পইণ্টৰ ওচৰত। খুব ধুনীয়া লাগে এইখিনি ঠাই, ভাল লগা এটা পৰিৱেশ। আকৌ পিহুৱে এতিয়া আজি তাইৰ বাইকৰ বাৰ্থডে, তাৰ কাৰণে গিফ্ট লোৱাত বিজি, তাই কি ল'ব। এতিয়া এটা কেকো কিনি লওঁ। আজি হৈছে মোৰ বৰজনা আৰু জা ছোৱালী বৈভৱী, আৰু আমি তাইক ঘৰতে মাইনী বুলি মাতোঁ, তাইৰ বাৰ্থডে হয়, তাইৰ কাৰণে এটা কেকো লৈছোঁ। আৰু পিহুৱে যিটো গিফ্ট আনিছিলে সেই গিফ্টটো এতিয়া মই তাইক পেকিং কৰিবলৈ শিকাইছোঁ, কেনেকৈ এড্ৰেছ লিখিব লাগে, কি লিখিব লাগে, সেইখিনি মই তাইক দেখুৱাই দিছোঁ। এইটো যিহেতু তেওঁলোক থাকে কলকাতাত, এইটো স্পীড পোষ্ট কৰি আমি মাইনীলৈ পঠাই দিম, গতিকে পিহুক এতিয়া লিখিবলৈ শিকাই দিছোঁ। কি ক'ম আৰু, কৰোণাৰ দিনত এতিয়া ভিডিঅ' কলতে আমি কেক কাটিম, উপায়ো নাই, কি যে পৰিৱেশৰ সৃষ্টি হৈছে। ইয়াত লিখা বৈভৱী, বি এ আই বি লিখা, এইডোখৰ কেপিটেল বি, কেপিটেল বি, এইডোখৰ লিখা, এইডোখৰ, এইডোখৰ, অঁ কেপিটেল বি, এ আই আই ভি ভি এ এ বি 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 বি, অঁ ওপৰলৈ লৈ আই আই সোণোৱাল লিখা, সোণোৱালটোতো জানাই, সোণোৱাল লিখা, কেনে সোণোৱাল, সোণোৱাল আকৌ বৈভৱী সোণোৱাল, এছ কেপিটেল, জানো, ভেৰি গুড, ৱাও ৱাও, পিহুৱে চইচ কৰি অনা না, এতিয়া কেকটো সজাই মেলি লৈছোঁ আৰু ছাইডত মাইনীয়ে খেলি থকা এটা ভিডিঅ' লগাই দিছোঁ। যিহেতু এইবাৰ আমি সকলোৱে বহুত আশা কৰিছিলোঁ যে পিহু আৰু মাইনীয়ে একেলগে কেকটো কাটিব, যোৱা বছৰো তেনেকৈয়ে গ'ল, কৰোণাৰ কাৰণে তেওঁলোক আহিব নোৱাৰিলে, কিন্তু এইবছৰ ভাবিছিলোঁ যে লগতে আমি কেকটো কাটিম, হয় তেওঁলোক ডিগবৈ আহিব, নহয় আমি তেওঁলোকৰ ওচৰলৈ যাম, কিন্তু তাৰ এটাও নহ'ল, পৰিস্থিতি এতিয়াও তেনেদৰে ভাল হোৱাই নাই। তাৰ মাজতে আৰু এনেদৰেই এতিয়া ইণ্টাৰনেটৰ যুগত অকণমান ভিডিঅ' কলিঙৰ যোগেদিয়ে গোটেই পৰিয়ালৰ সকলোটিয়ে আমি তেনেকৈয়ে কেকটো কাটিলোঁ, তাইৰ হৈ মাক আৰু পিহুক মই কেকটো অকণমান খুৱাই দিলোঁ, আৰু ছাইডত মোৰ বৰজনা জা আৰু মাইনী তেওঁলোকে কেক কাটি থকা মুহূৰ্তৰ একপি ফটো লগাই দিছোঁ। আৰু তেনেকৈয়ে ভাল বেয়াৰ মাজেৰে দিনবিলাক গৈ আছে, ভাল লগা সময়বিলাক এনেদৰেই আমি পাৰ কৰিব লাগিব, উপায়ো নাই। এতিয়া এইটো যিটো পিহুৱে গিফ্ট আনিছিলে মাইনীৰ বাবে, সেইটো মই স্পীড পোষ্ট কৰি তাইলৈ পঠাই দিম বুলি কৈ দিছোঁ। তাই কৈছে তেনেকৈ দিলে বোলে নহ'ব, আমি নিজেই গৈ দিব লাগিব। আৰু এফালে পিহু পুৰা কেক খোৱাত ব্যস্ত, তাইৰ একো খবৰেই নাই, চবকে বোলে কেকটো কাটি কাটি দিব। আৰু এইটো ছাইডে আমি কলকাতাত যিটো সিহঁতি কেক কাটিছে সেইটোৰ ফটো এখন লগাই দিছোঁ আৰু লগতে। এনেদৰেই আৰু মানুহৰ জীৱনবিলাক, ইজনে সিজনৰ লগত অকণমান সময় অতিবাহিত কৰিব লাগিব, সৰু সৰু সুখবিলাক এনেদৰেই আমি ভাগ বতৰা কৰিব লাগিব। বহুত ব্যস্ততাৰ মাজতো আমি ইজনে সিজনৰ বাবে অকণমান এনেদৰেই সময় উলিয়াব লাগিব, তেতিয়াহে আমাৰ ৰিলেশ্যনবিলাক আৰু বেছি মধুৰ আৰু সুখৰ হ'ব। আৰু ইয়াতে আমি অকণমান পিহু আৰু মাইনীৰ পুৰণা ফটো কেইখনমানো লগাই দিছোঁ, যাতে আপোনালোকে অকণমান সিহঁতক চাব পাৰে আগতে কেনেকুৱা আছিলে, এতিয়াতো বহুত চেঞ্জ হৈ গ'ল। আৰু এনেদৰেই আজি আমাৰ দিনটো পাৰ হ'ল, ধুনীয়াকৈ বাৰ্থডেটো চেলিব্ৰেট হ'ল বুলি ভাবিলোঁ, আপোনালোককো অকণমান দেখালোঁ। আশা কৰিছোঁ ভাল দিনবিলাক অতি সোনকালেই ঘূৰি আহক। ইয়াতে মাইনীৰ বৰ্তমানৰ ফটোখন লগাই দিছোঁ, বহুত ডাঙৰজনী হ'লগৈ, আমি লগ পোৱাই নাই, আশীৰ্বাদ কৰিব যাতে আমি অতি সোনকালেই লগ হওঁ আৰু আগৰ দৰে সকলোৰে জীৱনলৈ ভাল ভাল দিনবিলাক ঘূৰি আহক, আনন্দময় হওক। আৰু ইমান দেৰি আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ।
পুনৰ এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক লৈ আহিম। আজি এইটো মাইনীৰ বাৰ্থডে স্পেচিয়েল ভিডিঅ'ই আছিলে আৰু আপোনালোকে মাইনীক বহুত বহুত আশীৰ্বাদ আৰু মৰম দিব যাতে তাই আৰু জীৱনত আগবাঢ়িব পাৰে, উন্নতিৰ শিখৰত আগুৱাই যাব পাৰে। ধন্যবাদ।